Namaskar, swagatam janaisu apunaloke sai ase swasthya bidhan aru andinar dore amar hoite aji studio t ase pain specialist dr Noyanjyoti Das ar tyor por ami acupuncture related ba acupuncture r joriyote ki dhorone apuni bibhinno bikh jatiyo rogor por apuni niramoy pabo pare niramoy labh koribo pare he somporke aji ami kotha patim swagatam janaisu apunar aru phone call jehetu ami mukoli kori dim aru bibhinno callore amar hoite jogajog koribo paribo apunaloke phone calls koribar babe nichokoi dekha pabo phone numbers ami di disu aru he onukori apunalokor pro তো হেতু ম্যাক্সিমাম মানুহৰে হয় আৰু তাৰ এটাই মানে কাৰণ আমি ইতিলকে দেখা পাইছো হয়তো হল যে ইনঅ্যাক্টিভিটি মানে ইনঅ্যাক্টিভিটি মানে কি আৰু ধৰক ফিজিক্যালি যেটো অ্যাক্টিভিটি থাকিব লাগে ফিজিক্যাল ফিটনেসৰ কাৰণে তো সেই ফিটনেসটো মানুহৰ নাই আৰু নথকাৰ কাৰণে আসলে কি হয় যে লো ব্যাক পেইনৰ সমস্যাটো বেছি হৈছে আৰু লগতে স্পন্ডিলাইটিছৰ প্ৰবলেমটো আমি দেখো আৰু লো ব্যাক পেইনটো আসলে কি হয় যে আমাৰ ইনিশিয়ালি যেতিয়া আৰম্ভণি হয় না মেক্সিমাম কেছতে আমি দেখোঁ যে কঁকালৰ বিষটো মাছল উইকনেছৰ কাৰণে হয় মাছলৰ মানে উইকনেছ থাকে আৰু সেই মাছল উইকনেছৰ কাৰণে আমি ধৰক বহুত দেৰি বহি থাকিলে কিছুমান উঠোঁতে কঁকালটো বিষ হয় টান মাৰি ধৰে কেতিয়াবা বহুত দেৰি বাইক চলালে হয় বা কেতিয়াবা তলত বহিলে এনেকৈ উঠোঁতে আমি ফিল কৰোঁ যে কঁকালটো অলপমান ধৰে তো সেইবোৰ আচলতে কি হয় যে ইনিচিয়েল চিমটম হয় আৰু সেই ইনিচিয়েল চিমটমখিনি থাকোঁতে আচলতে কি আমি তাক নিজে ট্ৰিট কৰিব পাৰোঁ নিজে ট্ৰিট কৰাৰ ভিতৰত এনেকুৱা নহয় যে গোপিনে ফাৰ্মাচীৰ পৰা পেইন কিলাৰ কিনি আনি খোৱাটো ট্ৰিটমেণ্ট নহয় আৰু নিজে কৰাৰ ভিতৰত হ'ল যে আমি এক্সাৰচাইজটো এৰাম এতিয়া কঁকালৰ বিষ যদি হৈছে অলপ অলপ হৈছে তেনেকুৱা অৱস্থাত যদি আমি কঁকালৰ এক্সাৰচাইজ কৰোঁ তেতিয়াহ'লে কি আমি আৰ্লি ষ্টেজতে তাক প্ৰিভেণ্ট কৰি দিব পাৰোঁ আৰু যিহেতু মেক্সিমাম মানুহে নকৰে নকৰাৰ কাৰণে কি হয় যে তেওঁলোকৰ গ্ৰেজুৱেলি পেইনটো বাঢ়ি বাঢ়ি গৈ থাকে আৰু যেতিয়া বেছি হয় তেওঁলোকে ধৰক পেইন কিলাৰৰ সহায় লয় কেতিয়াবা বিষৰ ইনজেকশ্যন লয় কেতিয়াবা ঘৰত এনেকৈ মালিচ চালিচ কৰে তো এক্সাৰচাইজৰ কথাটো কিন্তু কেতিয়াও মাইণ্ডত নাহে কাৰো যে এক্সাৰচাইজ কৰি চাওঁ নেকি বা এক্সাৰচাইজ কৰিলে ভাল হ'ব নেকি তো সেই বস্তুটো যিহেতু নাহে নথকাৰ কাৰণে আচলতে কি হয় যে আমাৰ প্ৰব্লেমবোৰ বাঢ়ি বাঢ়ি গৈ থাকে আৰু এটা সময়ত কি হয় যে আমাৰ স্লিপ ডিস্কৰ সমস্যা হয় আৰু এতিয়া কঁকালৰ বিষৰ যদি আমি এনেই চাওঁ যে কি কি কাৰণ আছে তাৰ মাছল উইকনেছটো মই ক'লোঁ এটা আৰু এটা হ'ল যে স্পণ্ডিলাইটিছটো এটা এতিয়া বহুতে স্পণ্ডিলাইটিছ বুলি ক'লে অকল চাৰ্ভাইকেলত স্পণ্ডিলাইটিছ হয় বুলি ভাবে ডিঙিৰ বুলি ভাবে তো স্পণ্ডিলাইটিছটো একচুৱেলি কি হয় যে ৰাজহাড়ৰ যিকোনো অংশতে হ'ব পাৰে স্পণ্ডিলাইটিছৰ ফুল ফৰ্মটো মানে ফুল যিটো মিনিং হয় একচুৱেলি সেইটো হ'ল যে ইনফ্লামেশ্যন অফ স্পাইনেল জইণ্টছ অৰ্থাৎ যিকোনো ৰাজহাড় এতিয়া ডিঙিৰ পৰা কঁকাললৈকে আছে আমাৰ তো যিকোনো অংশতে আমাৰ স্পণ্ডিলাইটিছৰ প্ৰব্লেমটো হ'ব পাৰে তো বহুতে সেইটো নাজানে স্পণ্ডিলাইটিছ বুলি ক'লে অকল ডিঙিৰ বিষ বুলি ভাবে গতিকে স্পণ্ডিলাইটিছটো এটা হয় কেতিয়াবা কঁকালত আৰু সেইটো কাৰণে কঁকালৰ বিষ হয় আৰু আমি দেখোঁ যে স্লিপ ডিস্কৰ সমস্যাটো এটা হয় যিটো একচুৱেলি স্লিপ ডিস্কটো আচলতে এটা কমন টাৰ্ম হয় একচুৱেলি হয় যে পি আই বি ডি মানে প্ৰলেপ্স ইণ্টাৰপ্ৰেটেবল ডিস্ক বুলি কয় তো সেইটো মেডিকেল টাৰ্ম হয় তো সেইটো এটা প্ৰব্লেম হয় আৰু কেতিয়াবা আমি দেখোঁ যে কেতিয়াবা কিছুমান মানুহক আপুনি শুনিব যে এনেকৈ ৰাতিপুৱা শুই উঠাৰ পিছত কয় যে আজি শুই উঠোঁতে কঁকালটো লাগি ধৰিলে ডিঙিটো লাগি ধৰিলে সেইটো লক ফেচেট বুলি কয় সেই প্ৰব্লেমটো সেইটো একচুৱেলি কি হয় যে একেদিনাই ঠিক কৰি দিব পাৰি দুই তিনি মিনিটৰ ভিতৰতে ঠিক কৰি দিব পাৰি সেইটো যদি প্ৰপাৰলি কৰা যায় মানে উইদিন ফাইভ মিনিটছ কমপ্লিটলি নোহোৱা কৰি দিব পাৰি সেই লক ফেচেটটো ঠিক কৰি দিব পাৰি কিন্তু সেই মেনিপুলেশ্যনটো ধৰক চবেই নাজানে আৰু নজনাৰ কাৰণে সেই বিষটো লৈ পিনে থাকে তেনেকৈ পেইন কিলাৰ খায় গৰম সেক দিয়ে মালিচ চালিচ কৰে তো কিন্তু সেই লকটো যেতিয়ালৈকে নুখোলে তেতিয়ালৈকে সেই প্ৰব্লেমটো থাকে লক ফেচেটৰ
আৰু সেই এটা কথা কিন্তু কঁকালৰ বিষয়ে যদিও মই এতিয়া ধৰক কেইবাটা কাৰণ ক'লোঁ, এই গোটেইকেইটা কাৰণতে শ্লিপ ডিস্কটোৰ পৰা শ্লিপ ডিস্কে বাকীকেইটা প্ৰব্লেমৰ কাৰণেও শ্লিপ ডিস্ক হয় লাষ্ট ষ্টেজত। স্পণ্ডেলাইটিছৰ কাৰণে শ্লিপ ডিস্ক হ'ব পাৰে, মাছল উইকনেছৰ কাৰণে হ'ব পাৰে। শ্লিপ ডিস্ক বুলি আমি যি কওঁ সেয়া একেবাৰে শেষ পৰ্যায়ত, লাষ্ট মানে পিছলৈ। আৰু শ্লিপ ডিস্ক হ'লে কি হয় যে লাহে লাহে নাৰ্ভডাল কম্প্ৰেশ্যন হৈ পিনি গৈ থাকে, তেতিয়া দেখিব যে কিছুমান মানুহৰ এনেকৈ ভৰিত বিষ খাই থাকে, কিছুমানৰ ভৰিখন জিনজিনাই থাকে, আৰু কিছুমানৰ বিষ নাথাকে, জিনজিনো নাথাকে, তেওঁলোকৰ অকল উইকনেছ হয়, বেছি সময় থিয় থাকিব নোৱাৰে আৰু বেছি সময় খোজকাঢ়িব নোৱাৰে, ভাগৰ লাগে, ভৰি দুখন অবস অবস লাগে, তো তেনেকুৱা প্ৰব্লেম কিছুমান হয়। আৰু এইখিনিটো হ'ল বাৰু কাৰণখিনি। এতিয়া কাৰণখিনিৰ লগত আমি প্ৰিভেনশ্যনটো লাগিব, প্ৰিভেনশ্যন কৰিব লাগিব। আৰু প্ৰিভেনশ্যনৰ ভিতৰত চবতকৈ যিটো ফাৰ্ষ্ট মানে কথা হ'ল, সেইটো হ'ল যে তলত বহিব নালাগে। তলত বহাটো একচুৱেলি খুবেই বেয়া, অর্থাৎ যিসকলের হয়েছে তেনেকুৱা ধরনের বিষ তেওঁলোকে তলত বহাটো এভয়েড করব লাগে একদম সদায়। মানে আমি সাধারণতে আসলে সেই তলত বহা বা প্রেসার সাধারণতে না লাগে, যার প্রবলেম নাই তেওঁলোকৰ দরকার নাই এটো, কিন্তু যার ধর ব্যাক পেইন আছে তেওঁলোকে তলত বহাটো এভয়েড করব লাগে। কারণ কি হয় যে তলত যেতিয়া আমি বহু আর বা ইন্ডিয়ান টয়লেটটো আমি ইউজ করো, তেতিয়া কঁকাল স্ট্রেস পড়ে, অলমান স্ট্রেস পড়লে আসলে কি হয় যে বেশি হয়, তো সেইকাৰণে তলত বহাটো এভয়েড করব লাগে। কঁকালৰ বিষ থাকিলে একচুৱেলি যাৰ যাৰ বিষ হয় তেওঁলোকে কেতিয়াবা যদি তলত বহে তেওঁলোকে নিজেই গম পাব যে বহাৰ লগে লগে এগৰাকী কলাৰ আছে, আমি তেওঁৰ সমস্যাটো প্ৰথমে জানি ল'বলৈ বিচাৰিছোঁ। হয়, স্বাগতম জনাইছোঁ, কি সুধিব বিচাৰিছে আপুনি? হয় বাইদেউ নমস্কাৰ, মই ওদালগুৰি জিলাৰ মাছবাৰীৰ পৰা ক'লো। হয়, তাৰমানে আমাৰ মাৰ মানে কি হয়, এই সৰু ভৰিটো তাৰমানে বিষাই থাকে বাইদেউ, ফুলি থাকে আৰু বিষাই থাকে, সেইটো জনাই দিবচোন। আচ্ছা, তেখেতৰ বয়সটো কিমান হৈছে বাৰু? আমি যদি এনে চিম্পলকে কবলৈ যাওঁ যে তেতিয়া কয় যে আঁঠুৰ মজ্জাটো শুকাই যায়, তাৰমানে মানে ভিতৰত পানীটো কমি যায় আৰু, তো এইটো অস্থিৰ আৰ্থ্ৰাইটিছ বুলি কোৱা যায়, সেইটো সেইটো কাৰণে হয় আঁঠুৰ বিষৰ সমস্যাটো। আৰু মহিলাৰ ক্ষেত্ৰত বেছি হয়, আঁঠুৰ বিষ হ'লে তলত বহিব দিব নালাগে আৰু ইণ্ডিয়ান টয়লেট ইউজ কৰিব নালাগে, হা, কাৰণ যিমানে তলত বহিব যিমানে ইণ্ডিয়ান টয়লেট ইউজ কৰিব আঁঠুটো ক্ষয় গৈ থাকে, তো সেইটো এক্সাৰচাইজটো থাকেই, কৰিবই লাগে এক্সাৰচাইজ, কিন্তু এক্সাৰচাইজটো মেইনটেনেঞ্চৰ কাৰণেহে, ধৰক আকৌ যদি বিষটো বাঢ়ি নাযায় তো সেইটো কাৰণেহে লাগে, কিন্তু তাৰ আগতে বিষটোতো আছেই, চুৱেলিং আছেই, তো সেইখিনি ট্ৰিটমেণ্ট কৰিব লাগিব। গতিকে আপোনাৰ একুপাংচাৰ ট্ৰাই কৰি চাব পাৰে, আপুনি ওদালগুৰিৰ পৰা কৰিছে যেতিয়া মষ্ট প্ৰবলি মংগলদৈৰ ওচৰ হ'ব নহয় জানো আপোনাৰ? মংগলদৈৰ আমাৰ কেম্প হয়, গতিকে তাতে লৈ আহিব পাৰে 27 তাৰিখে, আৰু আমাৰ মোবাইল নম্বৰ এটাও দি আছে, সেইটো যদি পিছত ফোন কৰে তেতিয়াহ'লে আমাৰ কেম্পৰ ডেটছটো আপুনি কনফাৰ্ম কৰি ল'ব পাৰিব। ফোন নম্বৰ দি দিয়া হৈছে, আমি দি দিছোঁ ফোন নম্বৰ, আৰু লগতে ক'ত ক'ত আপোনালোকে কেম্প আয়োজন কৰিব সেয়াও দৰ্শকে নিশ্চয় চাব পাৰিব, টেলিভিশ্যনৰ পৰ্দাত আমি সেইখিনি দাঙি ধৰিছোঁ। তেওঁ কৈছে যে আঁঠুৰ বিষৰ কথা, ইয়াৰ পূৰ্বে আপুনি কৈ আছিলে যে ইণ্ডিয়ান টয়লেট ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত বা তলত বহাৰ ক্ষেত্ৰত আমি অকণমান সাৱধান হ'ব লাগে যদিহে কঁকালৰ বিষ আছে। কিন্তু আঁঠুৰ বিষৰ ক্ষেত্ৰতো একেই, তাৰমানে কি হয় যে আঁঠুটো বেণ্ড কৰা যায় আমি তলত বহিলে, তো আঁঠুৰ বিষৰ ক্ষেত্ৰতো সেই তলত বহাটো বেয়া, কাৰণ কি মানে যিমানে আমি তলত বহিম সিমানে আঁঠুটোতো প্ৰেছাৰ পৰে আমাৰ, নিজে আমি কেতিয়াবা বহি চালে এনেকৈ আমাৰ অনুভৱ হয় যে আঁঠুটো অবসমুখ লাগে কেতিয়াবা। আৰু মহিলাসকলৰ ক্ষেত্ৰত বিশেষকৈ যিসকল মহিলা ধৰক 40ৰ ঊৰ্ধৰ, তেওঁলোকৰ এনেও অস্থিঅপৰোচিছ হয়, তাৰমানে কি হয় যে কেলছিয়ামটো কমি কমি গৈ থাকে তেওঁলোকৰ 40ৰ পিছত, আৰু তেওঁলোকৰ ক্ষেত্ৰত কি হয় যে বেছি প্ৰোন তেওঁলোকে আঁঠুৰ বিষৰ কাৰণে, তো তেওঁলোকে বেছিকৈ এভইড কৰিব লাগে। আৰু ইনিচিয়েলি আচলতে কি হয় যে আঁঠুৰ বিষৰ যিটো সমস্যা নহয়, বিশেষকৈ মহিলাৰ ক্ষেত্ৰত আমি দেখোঁ যে একেদিনাই এনেকুৱা নহয় যে আপুনি একদম আজি শুই উঠিছে আৰু চলিব পৰা নাই, সেইটো একেদিনাই কেতিয়াও নহয়, অলপ অলপকৈ থাকে বিষটো বহুদিনৰ পৰা, এইটো বছৰ হিচাপত হয় একচুৱেলি, কাৰণ এবছৰ দুবছৰ গ'লেহে এনেকুৱা ক্ষয় যোৱাটো হয়। আৰু সেই মহিলাৰ ক্ষেত্ৰত সেইটোৱে মানে এটা ডাঙৰ সমস্যা, যে তেওঁলোকে ইনিচিয়েলি যেতিয়া পেইনটো অনুভৱ কৰে বা ডিছকমফৰ্টটো যেতিয়া অনুভৱ কৰে, তেওঁলোকে লগে লগে ডক্টৰৰ ওচৰত নাহে বা লগে লগে ঘৰৰ মানুহকো নকয়,
তেনেকে চলি থাকে অর্থাৎ অর্থাৎ হেখিনি ক্ষেত্রত মহিলা সকল নিজে অকনমান হজা খাটো উচিত হবো যে বিহ যদি অনুভব হয়েছে হুনকালে আসলতে তার বিষয়ে আপনি জনাক আর চিকিৎসকর উচরলে যাক আনেকরা কি কলার আছে স্বাগতম জানাইছো কোরপরা কইছে আপনি আর কি প্রশ্ন আপনার মই লক্ষিমপুরপরা কৈছিলো হয় কোকসন কলা বিষটা আছে আর মই এনে নেগেটিভ পজিটিভ করো কিন্তু বাইকত ঘুরি বলিয়া হয় হয় কিন্তু কপাল বিষটো মানে গম পাইছে আচ্ছা আৰু এটা কাম কৰিব আপুনি লক্ষীমপুৰ টাউনৰে নেকি বাৰু কি কয় লক্ষীমপুৰ টাউনৰ হয় আচ্ছা আমাৰ লক্ষীমপুৰ ডিএম হস্পিটেলত হয় হয় আমাৰ কেম্প আছে ময়ে যাম এবাৰ ঠিক আছে ফোন কৰাৰ কাৰণে ধন্যবাদ থাকিল আৰু কঁকালৰ বিষয়ৰ যিসকল ধৰক অলৰেডি আছেই মানে যাৰ যাৰ হৈ আছে তেওঁলোকে কিছুমান কাম মই কৈছোঁৱেই যে তলত বহাটো বেয়া বুলি গতিকে সেইটো কাম এভইড কৰিবই লাগে আৰু কঁকালৰ বেল্ট ইউজ কৰিব লাগে ভাল মানে বেল্ট আহে এনেকৈ কঁকালৰ এল এছ বেল্ট বুলি কয় লম্বা চাইকেল বেল্ট তো সেই কঁকালৰ বেল্টটোৱে ইউজ কৰিলে আচলতে কি হয় যে আমি যিহেতু ধৰক ৰেষ্টততো কোনেও নাথাকে আমি ক'লেও আচলতে কি হয় কিছুমানে থাকিব নোৱাৰে পচিবল নহয় কাম থাকে কিছুমানৰ ঘূৰি থকা কামেই তো তেওঁলোকৰ কাৰণে কি হয় যে বেল্টটো যদি ইউজ কৰি থকা যায় এটলিষ্ট কামৰ সময়তে হওক বা তেতিয়া মানে হঠাৎ বাঢ়ি নাযায় কাৰণ পটককৈ আমাৰ কেতিয়াবা কি হয় ইঞ্জুৰি হয় আমি গম নোপোৱাকৈ হয় কেতিয়াবা ধৰক গাড়ীত গৈ আছে ক'ৰবাত গাঁতত পৰিলে গাড়ীখন ঠেকেচা খালে কেতিয়াবা আমি হঠাতে জোৰকৈ হাঁচি মাৰি দিলোঁ সেইটো কঁকালত জোৰ পৰে হয় আৰু কেতিয়াবা এনেকুৱা হয় যে আমি নভবাকৈ কেতিয়াবা এনেকৈ হালি পিনে গধুৰ বস্তু দাঙি দিওঁ বা কিবা এটা উঠাই লওঁ চাবিটোকে পৰি গ'ল ধৰক পটককৈ হালি পিনে উঠাই দিলোঁ সেই তেনেকুৱা ক্ষেত্ৰতে কি হয় যে বাঢ়ি যায় হঠাৎ বাঢ়ি যাব পাৰে কাৰণ ডিস্কটো কি হয় যদি স্লিপ ডিস্কৰ প্ৰব্লেম থাকে তেওঁলোকৰ ক্ষেত্ৰত কি হয় যে ডিস্কটো আৰু বেছিকৈ ওলাই যায় কেতিয়াবা বেল্টটোৱে প্ৰিভেণ্ট কৰি ৰাখে নিশ্চয় বেল্টৰ বিষয়লৈ আহি মানে এগৰাকী কলৰ আছে হয় আপোনাৰ পৰিচয়টো দিব আৰু কি সমস্যা ভুগিছে হেল্ল' হয় ক'ব মই ডিব্ৰুগড়ৰ পৰা কৈছোঁ হয় কওকচোন মানে মোৰ এতিয়া এজ 20 হৈছে কিন্তু মোৰ কঁকালৰ বিষ হৈছে কঁকালৰ এতিয়া বিষত মই মানে ভৰি লৰচৰ কৰিব নোৱাৰোঁ হৈ থকা অৱস্থাত আচ্ছা আৰু ভৰি দুখন জিনজিননি হয় নেকি কেতিয়াবা নাই জিনজিননি নহয় খালি বিষাই থাকে ন এটা কাম কৰিলে হ'ল ডিব্ৰুগড়ত আমাৰ কাইলৈৰ পৰা কেম্প আছে পূজা হস্পিটেলত কেম্প হ'ব তিনিদিনীয়া গতিকে কাইলৈ যদি পাৰে এবাৰ পূজা হস্পিটেলত আহিলে হ'ল আমি তাতে চাই লওঁ কাৰণ কঁকালৰ বিষৰ ক্ষেত্ৰত আমি দেখোঁ যে কম বয়সতো স্লিপ ডিস্কৰ প্ৰব্লেম হয় আমাৰ এনেকুৱা আমাৰ 10 বছৰীয়া ছোৱালী এজনীও আছে ইনফেক্ট এতিয়া ট্ৰিটমেণ্ট কৰি আছোঁ আমি ভৰলুত আমাৰ ক্লিনিকত স্লিপ ডিস্কৰ প্ৰব্লেম তো যিহেতু ইমান কম বয়সতে আমি দেখোঁ যে হয় স্লিপ ডিস্কৰ প্ৰব্লেম তো 20 বছৰত আচলতে হ'ব পাৰে আমি বহুত পেচেণ্ট দেখোঁ কম বয়সত এনেকুৱা হয় স্লিপ ডিস্কৰ আৰু স্লিপ ডিস্কৰ প্ৰব্লেমটোৱে একচুৱেলি কি হয় যে বেছি কমন বেক পেইনৰ ভিতৰত যিমান আপুনি যদি 100 জন পেচেণ্ট লয় বেক পেইনৰ তাৰে আপুনি দেখিব যে এটলিষ্ট 80 জনমানৰ মানে কি হয় যে স্লিপ ডিস্কৰ সমস্যাটো থাকে অৰ্থাৎ এনেকুৱা হ'ব পাৰে যে ইনিচিয়েল ষ্টেজত তেওঁলোকে অকণমান ইগনৰ কৰিছিল আৰু পিছত হয় সেইটো হয় কেতিয়াবা ইগনৰ কৰা হয় কেতিয়াবা মানে কি হয় যে লাইফষ্টাইলটো একচুৱেলি কি হয় যে স্লিপ ডিস্কটো একচুৱেলি আজিকালি লাইফষ্টাইল ডিজিজ হৈ গৈছে কাৰণ কি হয় এতিয়া স্কুলিং মানে স্কুলিঙৰ যিটো স্কুল ছিষ্টেমটো আজিকালি চেঞ্জ হৈছে আগতে যেনেকুৱা আছিলে আগতে স্কুলবোৰ মেক্সিমাম 10টা বজাত স্কুল আছিলে 10টাৰ পৰা 3:15 3 তো ৰাতিপুৱাৰ সময়খিনি ভালকৈ টাইম পায় ৰাতিপুৱা ল'ৰা ছোৱালীবোৰ ৰাতিপুৱা পঢ়িছিলে ইভিনিং মেক্সিমামে খেলিব যায় ফিল্ডত যায় বা ক'ৰবাত যায় খেলাৰ যিটো মানে টাইমটো সদায় থাকে সেইটো কিন্তু আজিকালি সেই টাইমটো নোহোৱাই গ'ল ফিজিকেল এক্টিভিটিটো নাথাকে লাইফষ্টাইলৰ ৰিলেটেড অকণমান ইছ্যুজ হৈছে আন এগৰাকী কলৰ আছে আমি ফোনটো লৈ ল'ব লাগিব স্বাগতম জনাইছোঁ ক'ৰ পৰা কৈছে আৰু আপোনাৰ সমস্যাটো বিষয়ে জনাব হেল্ল' হয় ক'ব মই পাঠশালা আমাৰ কৈছিলোঁ হয় কওকচোন কি অসুবিধা আপোনাৰ মোৰ কঁকালৰ মোটামুটি আজি 3 মাহমানৰ পৰা স্লিপ ডিস্কৰ প্ৰব্লেম সেইটো আপুনি চেঞ্জ কৰিব লাগিব প্ৰথমতে হা
মানে টয়লেটটো চেঞ্জ কৰিব নালাগে আজিকালি এনেকৈ চকী কিনিব পাৰে তেনেকুৱা চকী এখন লৈ ল'ব তলত বহাটো কমপ্লিটলি বন্ধ কৰিব কাৰণ সেইকাৰণে আপুনি ভাল পোৱা নাই ধৰক থেৰাপি কৰি থাকিলে নৰ্মেলিটো ভাল হয় কিন্তু আপোনাৰ সেই তলত যিহেতু বহা গৈয়ে আছে সদায় আৰু সেইকাৰণে আপোনাৰ কঁকালৰ বিষটো আপুনি ভাল পোৱা নাই গতিকে আপুনি সেইটো চকী এখন আপুনি ইউজ কৰক তেনেকৈ কিনিব পাৰে যিহেতু নহ'লে প্লাষ্টিকৰ চকী এখন কাটি ল'ব সেইটো সহজ গতিকে সেইটো কৰিব আৰু এক্সাৰচাইজ ঘৰত নিজে কৰিব আপোনাক থেৰাপি কৰোঁতে হয়তো শিকাই দিছে তো সেইখিনি কৰি মেলি চাওকচোন আপুনি এক্সাৰচাইজ কৰিব আৰু তলত বহাটো কমপ্লিটলি এভইড কৰিব আৰু তাৰপিছতো যদি ভাল নাপায় আমাৰ নলবাৰীত কেম্প হয় তাত আহি পিনে আমাক লগ কৰিব পাৰিব বৰপেটাতো কেম্প হয় আমাৰ পাঠশালাটো যিহেতু মাজতে পৰে আপোনাৰ মোষ্টলি নলবাৰীয়ে ওচৰ হ'ব পাঠশালাৰ পৰা গতিকে আপুনি প্ৰথমতে নিজে কৰকচোন একমাহমান এক্সাৰচাইজ কৰি থাকিব ভালকৈ আৰু তলত বহাটো এভইড কৰক আৰু তাৰপিছত ভাল নাপালে আহি পিনে আমাক লগ কৰিলে হ'ল নিশ্চয়কৈ সেইখিনি কৰিলে তেওঁ উপকৃত হ'ব আন এগৰাকী কলাৰ আছে আমি ফোনটো লৈ লওঁ স্বাগতম জনাইছোঁ আপোনাক ক'ৰ পৰা কৈছে আৰু কি সমস্যাত ভুগিছে আপুনি হেল্ল' বাইদেউ নমস্কাৰ হয় ক'ব হয় মই গোগামুখ ধেমাজিৰ পৰা কৈছোঁ ধেমাজি হয় মোৰ মূৰৰ বিষ হয় মানে ঘূৰাই ঘূৰাই মানে মূৰটো মানে একদম মানে আপোনাৰ জেনেৰেলি যিটো বিষ হয় তেনেকে হয় কিন্তু টেবলেট খাওঁ মানে ভাল নহয় তাৰপৰা আপোনাৰ মানে টাইটো বিষ হৈও মানে খুচে মানে আচ্ছা কিমান বয়স হৈছে বাৰু মোৰ আপোনাৰ 35 হৈছে এতিয়া 35 হৈছে ন একচুৱেলি কি হয় যে আমি কেতিয়াবা দেখোঁ যে স্পণ্ডিলাইটিছ যাৰ চিভিয়াৰ থাকে মানে বেছিকৈ স্পণ্ডিলাইটিছ থাকে তেওঁলোকৰ সেই মূৰ ঘূৰণি প্ৰব্লেমটো হয় হা আপোনাৰ ডিঙিৰ বিষ আছে নেকি এনে ডিঙিটো নাই মানে কথা এটা আপোনাক ভালকৈ মই জনাব বিচাৰিছোঁ মই মানে মাজত এলকহল ইউজ কৰিছিলোঁ আপোনাৰ মানে এলকহলটো ফটকিনি মানে এৰি দিলোঁ এলকহলটো কেলৈ ইউজ কৰিছিলোঁ আপোনাৰ মোৰ প্ৰেচাৰ আছিলে বিপি ঠিকে আছিলে কিন্তু মানে আপোনাৰ যিটো হাইটো আছিলে হাই প্ৰেচাৰ এইটো মানে অলপমান ইউজ কৰিছিলোঁ সেইটো কাৰণে এৰি দিয়াৰ কাৰণে হৈছে নেকি বুলি নাই নাই সেইটো কাৰণে নহয় কাৰণ মূৰ ঘূৰণিৰ ধৰক ট্ৰিটমেণ্টটো কৰিব পৰা যায় আৰু মেক্সিমাম ক্ষেত্ৰতে আমি দেখোঁ যে স্পণ্ডিলাইটিছৰ কাৰণেই হয় আৰু কিছুমানৰ ভাৰ্টিগো থাকে সেইটো কাণৰ প্ৰব্লেম এটা হয় তো সেইটোতো কৰিব পৰা যায় ট্ৰিটমেণ্ট গতিকে হ'ব আহিব আপুনি আপোনাৰ ট্ৰিটমেণ্ট কৰিব পৰা যাব বাৰু নিশ্চয়কৈ তেওঁ উপকৃত হ'ব আৰু তেওঁ জনাইছে ইতিমধ্যে যে কেম্প আছে আৰু কেম্প ক'ত ক'ত আছে আপোনালোকে নিশ্চয়কৈ টেলিভিশ্যন পৰ্দাত দেখা পাইছে আমি সেইখিনি দাঙি ধৰিছোঁ আন এগৰাকী কলাৰ আছে স্বাগতম জনাইছোঁ ক'ৰ পৰা কৈছে আৰু আপোনাৰ সমস্যাটো সম্পৰ্কে জনাব হয় নমস্কাৰ মই ওদালগুৰি ডিষ্ট্ৰিক্টৰ পৰা কৈছো মোৰ নাম দ্বীপজ্যোতি ডেকা হয় মোৰ এজ 28 হয় মোৰ ভৰিত কোন ভৰিৰে কলাফুলটো মানে বিষাই থাকে মানে কেতিয়াবা শুই থাকিলে উঠাৰ সময়ত কষ্ট হয় আৰু কেতিয়াবা কলাফুলটো অলপ ওপৰ উঠি অহা যেন লাগে মানে একদম বহুত বিষাই যায় কেতিয়াবা আৰু কঁকালৰ বিষ আছে জানো নাই নহয় কঁকালৰ নাই দেখোন তেতিয়াহ'লে এটা কাম কৰিলে হ'ল এনেকে যিটো কাফ মাছল বুলি কওঁ আমি কাফ মাছলৰ ষ্ট্ৰেচিং কৰিলে হ'ল ষ্ট্ৰেচিং এতিয়া ধৰক নেটটো চলিছেই চবৰে গতিকে গুগলত যদি আমি চাওঁ যে লেগ ষ্ট্ৰেচিং বুলি তো এনেকৈ কিছুমান ওলাব ষ্ট্ৰেচিং এক্সাৰচাইজ কিছুমান ওলাব তো সেইকেইটা কৰি থাকিলে ভাল হৈ যাব সঠিককৈ সেইখিনি চাই কৰিলে উপকৃত হ'ব তো আমি কথা যিহেতু পাতি আছিলোঁ বিষৰ এতিয়া একুপাংচাৰৰ জৰিয়তে কিমান সময়ত ধৰক কিমান বয়সৰ মানুহৰ পৰা কিমান বয়সলৈকে এই যদি কঁকালৰ বিষ হয় আপুনি কৈছে 10 বছৰীয়া ছোৱালী এজনী আপোনালোকে ট্ৰিটমেণ্ট কৰি আছে কিমান বয়সৰ পৰা কিমান বয়সলৈকে একজেক্টলি ধৰক আজিকালিতো আমি এনেই কমনলি দেখোঁ যে 14-15 ইয়াৰ্ছৰ পৰা একদম পূৰা অ'ল্ড এজলৈকে চবৰে পাওঁ তেনেকুৱা কেছ এই 10 ইয়াৰ্ছৰ ছোৱালীজনী আমি এইটো এক্সেপশ্যনেল কেছ এটা পালোঁ আৰু স্লিপ ডিস্ক হৈছে সৰুতে তাইৰ ইঞ্জুৰি হৈছিলে একচুৱেলি কিন্তু ইঞ্জুৰি হৈ খেলোঁতে লাগি পিনে এনেকৈ হ'ল কিন্তু নৰ্মেলি কি হয় এনেকৈ খেলত দুখ পালেও ইমান সৰুতে সাধাৰণতে নহয় কিন্তু তাইৰ হৈছে তাইৰ খোজ ভালকৈ কাঢ়িব নোৱাৰে যোৱাকালিৰ পৰা ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিছোঁ হপলি তাই ভাল হৈ যাব একুপাংচাৰ কৰিছোঁ আৰু লগতে আমি ফিজিঅ'থেৰাপি কৰোঁ কম্বিনেশ্যন থেৰাপি এটা ইউজ কৰোঁ আৰু ৰিজাল্টবোৰ একচুৱেলি খুবেই ভাল দুয়োটাই কৰিলে কাৰণ কিছুমান ক্ষেত্ৰত আমি দেখোঁ যে অকল একুপাংচাৰ কৰিলে টাইমটো বহুত লাগে অকল ফিজিঅ'থেৰাপি কৰিলেও বহুত টাইম লাগে আৰু মানুহৰ হাতত আজিকালি টাইম নাই তেওঁলোকে মানে খুব কম সময়তে ভাল হ'ব বিচাৰে তো সেই কম্বিনেশ্যন থেৰাপিটো কৰিলে একচুৱেলি কম সময়ত ভাল হ'ব পাৰে সময় বিষয়টোলৈ আহি মানে গৰাকী কলাৰ আছে স্বাগতম জনাইছো আপোনাক আৰু ক'ৰ পৰা কৈছে পৰিচয়টো দিব আৰু কি জানিবলৈ বিচাৰিছে হেল্ল' হয় ক'ব মই তিনিচুকীয়াৰ পৰা কৈছোঁ হয় কওকচোন মোৰ বয়স হৈছে 30 বছৰ হয় মোৰ মানে ভৰি বিষ ভৰিৰ গুহাৰ ওপৰ অকণমান অংশ ছবি
আৰু মানে কেৰাঙলটো পৰা গুহালৈকে সেইটো খুব বিষ হৈ থাকে, খোজকাঢ়িলে বেছি হয়। হয়, আৰু ৰাতিপুৱা সময়ত বিষটো বেছি থাকে নেকি? হয় হয় হয়, ৰাতিপুৱা বিছনাৰ পৰা উঠোৱা সময়ত মানে ভৰি তলত দিব অলপ মানে ভৰি পেলালে বেছি হয়। এটা কাম কৰিলে হ'ল, এতিয়া ধৰক তিনিচুকীয়াতো আমাৰ কেম্প চলিয়ে আছিলে, কিন্তু আজি ধৰক আমাৰ অলৰেডি ছেকেণ্ড ডে হ'লেই তাতে পাইনউড হস্পিটেলত হৈ আছে কেম্প, কাইলৈ লাষ্ট কেম্প হয়। কিন্তু প্ৰথমতে নিজে কিছুমান কাম কৰিব, ধৰক এটা এনেকৈ ইনছোল পায় ছিলিকন জেলৰ, তো এনেকৈ গোটেই হোল ফুট মানে গোটেই ভৰিখনৰ, তো সেই জেল পেডটো ইউজ কৰিব লাগিব প্ৰথমতে, সেইটোতো ইউজ কৰিবই লাগিব, কাৰণ গুৰুহাৰ বিষ যেতিয়া হৈছে হয়তো গুৰুহাত হাড় বাঢ়িব পাৰে, কেলকেনিয়েল স্পাৰ বুলি কওঁ, সেইটো হয় এটা প্ৰব্লেম। আৰু কেতিয়াবা এনেকুৱা হয় যে ফ্লেট ফুট থাকে কিছুমানৰ, মানে ভৰিখন আমি যেতিয়া মাটিত পেলাওঁ নহয়, এটা নৰ্মেলি কাৰ্ভ এটা থাকিব লাগে, কিছুমানৰ সেই কাৰ্ভটো নাথাকে, মানে পুৰা ফ্লেট হৈ পিনে পৰে, তো সেইটো কাৰণেও হয় কিছুমানৰ এনেকুৱা বিষটো, তো সেইটোও হ'ব পাৰে। তো সেইটো হ'লেও সেই ছিলিকনৰ পেডটো ইউজ কৰিব লাগে, বা হাড় বাঢ়িলেও ইউজ কৰিব লাগে। তো সেইখিনি কৰক, প্ৰথমতে নিজে ইউজ কৰকচোন পেডটো, আৰু ফুট এক্সাৰচাইজ কৰিব লাগে, মানে ভৰিৰ এক্সাৰচাইজ, ভৰিৰ এক্সাৰচাইজ কিছুমান থাকে, নেটত চাই ল'ব পাৰিব, এনেকৈ ফুট এক্সাৰচাইজ ৰাতিপুৱাৰ সময়খিনিত, ৰাতিপুৱা এনেও হয়, চ' এইটো মানে চিম্পটমটো তেনেকুৱাই আৰু, ৰাতিপুৱা সময়ত বেছি হয়। আন এগৰাকী কলৰ আছে, ফোনটো লৈ লৈ এই বিষয়টোলৈ আহিছোঁ, স্বাগতম জনাইছোঁ আপোনাক, ক'ৰ পৰা কৈছে আৰু কি সমস্যা ভুগিছে বা কি জানিব বিচাৰিছে? হয় নমস্কাৰ, মোৰ নাম প্ৰণৱ জ্যোতি ডেকা হয়, মই বঙাইৰ পৰা কৈছিলো। হয় কওকচোন। মানে যে নখটো যে বাঢ়ে তাইৰ তলৰ পৰ্চনখিনি, ঠিক তলৰ পৰ্চনখিনি সৰুতে কিবা এটা এক্সিডেণ্ট মানে কি দুখ পাইছিলো, তেতিয়াৰ পৰা ঠাইখিনি বিৰাট চেনচিটিভ, বিৰাট চেনচিটিভ, অলপ লাগিলে বিৰাট দুখ পাওঁ, অলপ বিষায়, কিন্তু অলপ সময়ৰ কাৰণে বিষায়, অলপ লাগিলে বিৰাট বিষায়। আচ্ছা, কেতিয়াবা হয় এনেকুৱা আমাৰ, কাৰণ কি হয় যেতিয়া ইঞ্জুৰি হয় ন, ইঞ্জুৰি হ'লে কেতিয়াবা আমাৰ অলপমান চেঞ্জেছ হয় কিছুমান জইণ্টবোৰ, তো সেইটো কাৰণে এনেকুৱা চেঞ্চিটিভিটিটো বাঢ়ি যায় কেতিয়াবা, তো সেইটো হ'ব পাৰে। এতিয়া চেঞ্চিটিভিটিটো ধৰক কমাবতো ধৰক নোৱাৰি, তেনেকুৱা একো মানে উপায় নাই যে এইটো কমাই দিয়ক, কিবা মানে চেঞ্চলেছটো কৰি দিব নোৱাৰি, গতিকে বেষ্ট অপশ্যন এটাই হয় যে আমি ধৰক ভৰি আঙুলি বুলি ক'লে নেকি থাকে, তো যিমান পাৰে আপুনি মানে জোতাই পিন্ধি থাকিব মেক্সিমাম, মানে খালে চেণ্ডেল পিন্ধিলেও আমাৰ দুখ পোৱাৰ চান্সটো বেছি থাকে, তো সেই জোতা পিন্ধি থাকিলে আমাৰ প্ৰিভেনশ্যনটোৱে একচুৱেলি বেষ্ট, আৰু তাকতো ধৰক চেঞ্চেশ্যনটো আমিতো কমাই দিব পৰা একো ব্যৱস্থা নাথাকে, এতিয়া কাৰোবাৰ চেঞ্চেশ্যন নাই সেইটো আমি কৰিব পাৰিম, কিন্তু চেঞ্চেশ্যনটো বেছি হৈ আছে সেইটো কমাবলৈ একো ব্যৱস্থা নাই, গতিকে আমাৰ বেষ্ট অপশ্যনটোহে যে আমি প্ৰিভেণ্ট কৰি ৰাখোঁ। নিশ্চয়কৈ, ইয়াৰ পূৰ্বে আমি কথা পাতিছিলোঁ আচলতে এই ভৰি তলুৱাৰ বিষটো, তো সেইটো আচলতে কি হয় অকল ৰাতিপুৱা বুলিয়েই নহয়, দিনতো যদি এনেকৈ এঘণ্টা দুঘণ্টা মানে ৰেষ্ট কৰা বহি থাকিলে, তাৰপিছত আমি হঠাতে যদি উঠি দিওঁ তেতিয়াও আমি ফিল কৰোঁ বিষটো, তো সেই বিষটোৰ ক্ষেত্ৰত সেইটোৱেই যে আমি ফুট এক্সাৰচাইজ কৰিব লাগে, যদি ফ্লেট ফুট আছে, এতিয়া তেখেতৰ গম নাপালোঁ ফ্লেট ফুট আছে নে নাই, চালে ডেফিনেটলি গম পাম আমি, গতিকে তেখেতে এতিয়া ইনিচিয়েলি সেইটোকে ইউজ কৰক, বা মানে ভৰিৰ যিটো পেডটো জেল পেড বুলি কয় ছিলিকন পেড, ফাইনে ফাৰ্মাচীটো কিনিব পাৰে, নহ'লে ছাৰ্জিকেলৰ যিবোৰ দোকান সেইবোৰতো পায়, নহ'লে অনলাইনো কিনিব পাৰে, অনলাইন কিনি ল'লে হ'ল, সেইটো ইউজ কৰক প্ৰথমতে একমাহমান, আৰু আজি ধৰক আমাৰ তিনিচুকীয়া কেম্পটো চলি আছে, ছেকেণ্ড ডে হৈছে, আকৌ আমাৰ এভৰি মান্থ কেম্প হয়ে, গতিকে নেক্সট কেম্পলৈকে যদি তেখেতে আৰাম নাপায় বহুতখিনি আৰাম পালো, তাৰপিছত মই লাহে লাহে সেইখিনি সময়তে মই এদিন মানে বাথৰুমত পৰিছিলো, পৰাৰ পিছত মোৰ মানে কি ভৰি যিটো মোৰ এই জইনৰ পৰা তললৈকে মানে মোৰ এনেকুৱা বিষ হ'ল মানে লাহে লাহে, মানে সেইবিলাক পানী মানে পানী থাকে ভিতৰে ভিতৰত এনেকুৱা হ'ল মানে। আচ্ছা, যেতিয়া পৰিছিলে আপুনি তেতিয়া কঁকালত দুখ পাইছিলে নেকি আপুনি? তেতিয়া মই একো গম পোৱা নাই, তেতিয়া ভাবিলো মই মোৰ পৰি একো হোৱা নাই সেনেকে ভাবিলো,
আর এনেকুৱা হলে সাধারণত কি হয় যে মই কৈছি ইনিশিয়ালি যে তলত বহিব নালাগে সন্মুখৰ ফালে হাওলাটো বেয়া কাৰণ যিমানে কঁকালটোত একচুৱেলি কি হয় যে ষ্ট্ৰেছ পৰিব দিব নালাগে ইণ্ডিয়ান টয়লেট ইউজ কৰাটো বেয়া আৰু কঁকালৰ বেল্ট এটা ইউজ কৰি থাকিব লাগে আৰু তেখেতে গুৱাহাটীৰ পৰা কৈছে যেতিয়া ভৰলুমুখত আহি পিনে এবাৰ আমাক লগ কৰিব পাৰিব আৰু ক'ত ক'ত তেওঁলোকৰ কেম্প হ'ব আপুনি স্ক্ৰীণত নিশ্চয়কৈ দেখিলে আৰু যিহেতু সময় আমাৰ সৈতে নাই আৰু সময়ৰ পৰা আমি বিদায় ল'ব লাগিব অনুষ্ঠানৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময় আমাক দিয়াৰ বাবে আপুনি আৰু ইয়াৰ সৈতে অনুষ্ঠান সামৰিছোঁ ধন্যবাদ।